নমস্কাৰ। আজি মই কল্পনা শৰ্মাই গুৱাহাটীৰ পৰা কৈছোঁ। মহীশূৰৰ অসমৰ ভাষা সাহিত্য মঞ্চৰ পোহৰ জোনাকীলৈ প্ৰথম বৰ্ষপূৰ্তিৰ শুভকামনা জনাই শ্ৰদ্ধাৰ হীৰেণ ভট্টাচাৰ্যদেৱৰ কবিতা এটি পাঠ কৰিবলৈ প্ৰয়াস কৰিছোঁ। ক'ৰবাত ভুল ক্ৰুটি ৰৈ গ'লে ক্ষমা কৰি যাম। কবিতাৰ শিৰোনাম মোৰ দেশ। মোৰ প্ৰাণৰো প্ৰাণৰ গানৰ মোৰ দেশ। মোৰ প্ৰতিটো কামে, মোৰ প্ৰতিটো চিন্তাই এই দেশৰ বুকুতে ৰচে হয় সোণোৱালী ভৱিষ্যতৰ সপোন। মোৰ জীৱনৰ আহে আহে, মোৰ যৌৱনৰ কোহে কোহে সেই সপোনৰ কলৰোল। দেশে দেশে দেশ আছে, এনে বহু দেশৰ অৰঙে দৰঙে মই ঘূৰিছোঁ। মই বন্ধুৰ সতে হাতে হাত ধৰি ফুৰিছোঁ। কেতিয়াবা সাগৰ পাৰত, কেতিয়াবা খেজুৰ তলত, নতুবা কেতিয়াবা পাহাৰতলিত খন্তেক জিৰাইছোঁ। বন্ধুৰ সতে প্ৰাণ খুলি প্ৰাণৰ কথা পাতিছোঁ। তাৰপিছত আৰম্ভ কৰিছোঁ আকৌ নতুন যাত্ৰা। এনে বহু যাত্ৰাৰ শেষ মোৰ দেশ। যাৰ বুকুৰ উমে মোক দিছে ভাল পোৱাৰ আনন্দ, যৌৱনৰ প্ৰাচুৰ্য, জীৱনৰ নতুন অৰ্থ। এই দেশৰ প্ৰতিটো পুৱাই মোলৈ লুকাই আনে ঐশ্বৰ্যৰ বিপুল সম্ভাৰ। প্ৰতিটো সন্ধিয়া বৈ আনে স্নিগ্ধ ফুলৰ সুবাস। প্ৰতিটো ঋতুৱে মোক দি যায় জীৱনৰ আশীৰ্বাদ। এই দেশৰ বাবেই মই জীয়াই আছোঁ, এই দেশৰ বাবেই মই জীয়াই থাকিবলৈ মৰণ পণ কৰিছোঁ। ৰনোৱা বনোৱা হালোৱা সকলোৰে মাজত মই আছোঁ। মোৰ দেশ বাবে অনৈক্যৰ মাজত ঐক্য হৈ, বিৰোধৰ মাজত সংহতিৰ সম্ভাৱনা লৈ হৈ আছোঁ। মই আহি আছোঁ। জীৱনে মৰণে শয়নে সপোনে এই দেশৰ আহ্বান মই শুনিছোঁ। শত্ৰু মিত্ৰ সকলোকে মই চিনিছোঁ। সিহঁতৰ অন্তৰ মই বিশ্বাসেৰে জিনিছোঁ। শান্তিৰ চৰাইজুৰিক আজলি ভৰাই মই দিছোঁ ভঁৰালৰ এমুঠি দান, পৰাণৰ একোটি গান। আৰুতো মোৰ একো নাই। মোৰ দেশ মোৰ কল্লোলিত সপোনৰ উত্তাল তৰংগই মোক লৈ যায় গভীৰৰ পৰা গভীৰতলৈ, আদৰ্শৰ কঠিন পৰ্বতমূললৈ। ধন্যবাদ।